So hello everyone, welcome back once again to the banking platform of Avit Shiksha. Avit Shikshaৰ banking platform ole আপোনালোকক মই পুনৰ স্বাগতম জনাইছো। So আমি already আজি থাম্বনেইলত দেখিবলৈ পাইছে যে PYQ ডিসকাশনৰ ওপৰত ক্লাছ এটা আনিছো ৰেশিও আৰু প্ৰপৰচনৰ। So already আমাৰ ৰেশিও এণ্ড প্ৰপৰচনৰ আগৰ তিনটা ক্লাছ হৈ গৈছে য'ত আমি বেসিক্স সমূহ ডিসকাস কৰিছিলো ৰেশিও এণ্ড প্ৰপৰচনৰ। So আজিৰ এই ক্লাছটোত আমি পাৰ্টিকুলাৰলি যিখিনি প্ৰিভিয়াছ ইয়াৰৰ কোৱেশ্চন আছে PYQ আছে সেইটো ডিসকাস কৰিম বুলি কৈছিলো এই ক্লাছটোত। So already আমি PYQ ডিসকাশনৰ এটা পাৰ্ট 1 আনিছিলো য'ত আমি কোৱেশ্চন কেইটামান ডিসকাস কৰিছিলো। So আমি কি কোৱেশ্চন ডিসকাস কৰিছিলো হেকিটো আমি চাম আৰু আগৰ যিবিলাক কোৱেশ্চন আৰু আহিবলগীয়া যিখিনি আমি পাৰ্ট 2ত আমি কৈছিলো যে আমি আৰু কিছুমান PYQ আনিম। So সেই কোৱেশ্চন কিটাও আজি এই সেশনটোত আমি ডিসকাস কৰিম আৰু আপোনালোকেও লগতে কৰিবলৈ চাব আমি কোৱেশ্চনখিনি সলভ কৰিবলৈ চাম। So আহক আমি ক্লাছটো আৰম্ভ কৰিছো। So আপোনালোকে চাওক আপোনালোকে আগৰ যিকিটা কোৱেশ্চন আছিল আমি PYQ ডিসকাস কৰি আছিলো। So অলৰেডি এই PYQ টো এই কোৱেশ্চনটো আমি আগৰ ক্লাছত আমি ডিসকাস কৰিছো। So আমি ইয়াৰ পৰা আজি বিগিন কৰিম। So আমাৰ থাৰ্ড কোৱেশ্চন যিটো আছিলে এই কোৱেশ্চনটো আমি ইনকামৰ পাৰ্টৰ পৰা আনিছো। আমি এনেকুৱা কিছুমান PYQ আনিছো য'ত পাৰ্টিকুলাৰ এটা টপিকৰ পৰা কেইটামান কোৱেশ্চন মানে ইম্পৰ্টেন্ট কোৱেশ্চন যিবিলাক অলৰেডি আগৰ এক্সামত আহি গৈছে। So হেনেকুৱা কিছুমান কোৱেশ্চনছে আজি আমি ইয়াতে আনিছো। সো সেই কোৱেশ্চন বিলাক আমি সলভ কৰিবলৈ চাম। সো আপোনালোকে চাওক যেটো কোৱেশ্চন ডিসপ্লে হৈছে বৰ্ডত নিজে পঢ়িবলৈ চাব এবাৰ তাৰ পিছত নিজে একবাৰ ট্ৰাই কৰিবলৈ চাব। সো কোৱেশ্চনত কৈছে যে ইয়াতে এই বস্তুটো যেটো ৰেশিওৰ কনসেপ্ট হয় এটো একচুয়ালি আমি কত লগাও হেতু আপোনালোকৰ লগত অলৰেডি মই আগৰ ক্লাছত ডিসকাস কৰিছো। আমি ডিসকাস কৰিছিলো যে যেটো ৰেশিওৰ কনসেপ্ট হয় হেতু আমি এজত হাইটত ওয়েটত বা বিভিন্ন ধৰণৰ যিমানখিনি আমি ক্যাটেগৰি আছে বা কম্পেয়াৰ কৰিবলৈ যিমানখিনি আমাৰ units and measurements আছে তাতে আমি ৰেশিওৰ কনসেপ্টটো এপ্লাই কৰিব পাৰো। সো অলৰেডি আমি এইবিলাক ডিসকাস কৰিছো। সো এখিনি ৰেশিওৰ ইনকাম এণ্ড এক্সপেন্সৰ ওপৰতো আমি আগতেও দুটামান কোৱেশ্চনছ কৰিছিলো কিন্তু ইয়াতে আমি এটো PYQ হয়। সো ইয়াতে আমি এই কোৱেশ্চনটো সলভ কৰিবলৈ চাম। সো আপোনালোকে কোৱেশ্চনটো ৰিড কৰিব। তো ইয়াতে কৈছে যে ইনকাম অফ A, B and C is 4:5:7 and the expense ratio is 5:4:6 respectively. If A saves 25% of his income but B saves 6,800 and find the saving of B. B saving to আমাক উলিয়াবলৈ দিছে যদি এনেকুৱা হয়। So obviously আমাৰ ফার্স্ট টার্গেটটো কি হয় কোৱেশ্চনত আমাক কেনেকে ডাটাখিনি দিছে সেই ডাটাখিনি আমি কেনেকে ৰিপ্ৰেজেন্ট কৰো সেইখিনি কেনেকে লিখি লও সেইটো বস্তু আমি আগতে কৰি লম। So ইয়াতে সব যিখিনি ডাটা কৈছে ইয়াতে কৈছে দা ইনকাম অফ A, B, C is 4:5:7 তাৰ মানে obviously আমাক ইয়াতে ইনকামৰ যেটো ৰেশিও হয় সেই ৰেশিওটো আমাক দি দিছে। So obviously আমি ইনকাম ৰেশিওটো লিখি লম ইয়াতে যেটো ইনকাম ৰেশিও A:B:C দিছে। A:B:C যেটো ইনকাম ৰেশিও আছে এটো দিছে আপোনালোকৰ 4:5:7 বুলি দিছে। ওকে সো এটোৱে আপোনালোকক ইনকাম ৰেশিওটো দিছে। সো এতিয়া আমি কি কৰিম এই ইনকাম ৰেশিওটো আকৌ কি দিছে দা এক্সপেন্স ৰেশিও ইজ 5:4:6 যেটো এক্সপেন্স ৰেশিও দিছে হেতু আমাক 5:4:6 দিছে। সো obviously this is our income ratio আৰু যেটো এক্সপেন্স ৰেশিও হয় এক্সপেন্স ৰেশিও হেতু আপোনালোকক কিমান দিছে 5:4:6 বুলি দিছে 5:4:6 বুলি দিছে। ওকে সো এতিয়া কৈছে সেভিংসটোৰ ক্ষেত্ৰত যেতিয়া কৈছে অনলি এৰ কথাটোহে আমাক কৈছে যে এ কিমান সেভ কৰিছে আৰু হেতু পাৰ্সেন্টেজত দিয়া আছে 25% বুলি কৈছে। যেটো সেভিংসৰ কথা কৈছে সেই সেভিংসটো এ কিমান সেভ কৰিছে 25% সেভ কৰিছে। ওকে যদি এ 25% সেভ কৰিছে এতিয়া এই কোৱেশ্চনটো আমি কেনেকৈ কৰিম মই কৈছিলো যে আমি কিছুমান কোৱেশ্চন ৰেশিওৰ x লগাই কৰিম x আৰু y ধৰি পেলাই কৰিম আৰু কিছুমান কোৱেশ্চনছ আমি x আৰু y নধৰাকেও কৰিব পাৰো। য'ত আমি x আৰু y কনসিডাৰ কৰি কোৱেশ্চনটো সলভ কৰিব লাগে সেই কোৱেশ্চন বিলাকটো আমি xy কনসিডাৰ কৰিয়ে সলভ কৰিম আৰু য'ত আমি xy কনসিডাৰ নকৰাকে কোৱেশ্চনটো সলভ কৰিব পাৰো তাত আমি xy কনসিডাৰ নকৰাকে সলভ কৰিম। সো এতিয়া যেটো কোৱেশ্চন দিছে ইয়াতে চাওক যেটো আমাৰ ইনকামৰ ৰেশিও আছে যেটো আমাৰ ইনকামৰ ৰেশিও আছে হেতু আপোনালোকক 4:5:7 বুলি কৈছে আৰু যেটো এক্সপেন্সৰ ৰেশিও আছে হেতু 5:4:6 বুলি কৈছে। সো দুইটাই বেলেগ বেলেগ কোৱান্টিটি হয় ইনকাম আৰু এক্সপেন্স। সো obviously যদি ইয়াতে মই ইনকামটো 4:5:7 to 4x 5x আৰু 7x বুলি ধৰো আৰু যেটো এক্সপেন্স কৈছে হেতু মই 5y 4y
আৰু 6y বুলি কনচিডাৰ কৰিম অ'কে চ' এতিয়া মোক ছেভিংছৰ কথাটো কৈছে ছেভ কৰিছে 25% ছেভ কৰা বুলি কৈছে চ' অবভিয়াছলি 25%ৰ আপোনালোকে জানে যিটো ফ্ৰেকশ্যন ভেলু হয় 25%ৰ তো 25%ৰ যিটো ফ্ৰেকশ্যন ভেলু হয় সেইটো 1/4 হয় অবভিয়াছলি 1/4 হয় ডেট মিনছ ছেভিংছৰ যিটো পাৰ্ট হ'ব সেইটো আমাৰ কিমান হ'ব ৱাইৰ 1/4 ছেভ কৰিব ইনকামৰ 1/4 ছেভ কৰিব তাৰমানে ইনকাম কিমান হৈ আছে ছেভছ 25% অফ হিজ ইনকাম বুলি কৈছে অফ হিজ ইনকাম বুলি কৈছে এইখিনি আপোনালোকে কনচিডাৰ কৰিব চ' এৰ ইনকামটো কিমান হৈ আছে ইয়াতে 4x হৈ আছে চ' অবভিয়াছলি ইয়াতে 1/4 কিহৰ পৰা ছেভ কৰিব 4xৰ পৰা ছেভ কৰিব চ' 1/4 ইনটু 4x তাৰমানে 4 যদি মই কেঞ্চেল কৰি দিওঁ ছেভিং উইল কাম আপ টু x ছেভিংটো মই x বুলি ক'ম চ' বাকীকেইটাৰটো বি আৰু চিৰ যিটো ছেভিঙৰ কথা সেইটো আমাক কুৱেশ্যনত মেনশ্যন কৰা নাই চ' সেইটো আমি ডাটাটো আমি পোৱা নাই চ' বি আৰু চি কিমান ছেভ কৰিছে সেইটো আমি ইয়াতে আনিব নোৱাৰোঁ কিন্তু এটা কথাই কৈছিলে যে এই 25% ছেভ কৰিছে আউট অফ হিজ ইনকাম যদি 25% আউট অফ হিজ ইনকাম ছেভ কৰিছে তো তাৰ এৰ যিটো ইনকাম আছিলে আপোনালোকে বৰ্ডত চাব 4x বুলি আমি ধৰিছোঁ চ' 4xৰ যদিও আমি 1/4 কৰোঁ চ' অবভিয়াছলি এইটো বস্তু ছেভিংছটো 1/4 ইনটু 4x কৰিলে ছেভিং উইল কাম আপ টু x ছেভিংটো x হৈ যাব অ'কে তো ছেভিংটো যেতিয়া আমাৰ x হৈ যাব চ' 1/4 ইনটু 4x যেতিয়া কৰিম আমাৰ ছেভিংটো x হৈ যাব অ'কে চ' এতিয়া আমি x পালোঁ চ' অবভিয়াছলি আমি এতিয়া এটা কাম কৰিব পাৰোঁ আমাক কি উলিয়াব দিছে আমাক কৈছে দেন দ্য বিৰ ছেভিং কিমান সেইটো উলিয়াব দিছে অ'কে বিৰ ছেভিং কিমান হয় সেইটো উলিয়াব দিছে চ' অবভিয়াছলি এই ক্ষেত্ৰত আমি এটা কথা আগতেও আগৰ ক্লাছত পাইছিলোঁ যে ইনকামৰ যিটো ভেলু হয় ইনকাম ইজ ইকুৱেল টু এক্সপেন্স প্লাছ ছেভিংছ এই বস্তুটো হয় I ইকুৱেলছ টু ই প্লাছ এছ এই বস্তুটো দি আমি এক্স আৰু ৱাইৰ যিটো ৰেচিঅ' হয় সেইটো উলিয়াই লওঁ চ' ইয়াতে চাওক যিটো এৰ ইনকাম হয় আপোনালোকে ইয়াতে চাওক এৰ যিটো ইনকাম হয় সেইটো আপোনালোকৰ 4x হৈ আছে আৰু এক্সপেন্সটো কিমান হৈ আছে 5y হৈ আছে চ' এইখিনি ভেলু আমি ইয়াতে পুট কৰিম এতিয়া যিটো ইনকাম হৈ আছে সেইটো আপোনালোকৰ কিমান হৈ আছে 4x হৈ আছে এৰ ক্ষেত্ৰত আৰু যিটো এক্সপেন্স হৈ আছে সেইটো কিমান হৈ আছে 5y হৈ আছে 5y হৈ আছে আৰু যিটো ছেভিং হৈ আছে সেইটো আপোনালোকৰ x হৈ আছে চ' ইয়াৰ পৰা যদি মই ছল্ভ কৰিবলৈ চাওঁ এই ইকুৱেশ্যনটো মই x আৰু y ৰেচিঅ' যিটো হয় সেইটো মই পাই যাম চ' ইয়াতে চাওক 4x মাইনাছ x হৈ যাব 3x হৈ যাব আৰু ইফালে হৈ যাব 5y চ' এইফালে যদি মই ছল্ভ কৰোঁ চ' x/y ৰ ভেলু যিটো আহিব সেইটো আপোনালোকৰ 5/3 আহিব অ'কে তাৰমানে x/y কিমান পাই যাম ইয়াৰ পৰা ৰেচিঅ' ওলাই আছোঁ এইটো ৰেচিঅ' যিটো আমি XYZ কনচিডাৰ কৰিছিলোঁ আমি XYZ XY কনচিডাৰ কৰি পেলাই ৰেচিঅ'টো আৰম্ভ কৰিছিলোঁ চ' XYৰ যিটো ভেলু হ'ব ৰেচিঅ' হ'ব সেইটো কিমান হৈ যাব x/y কিমান হৈ যাব সেইটো আপোনালোকৰ 5:3 হৈ যাব অ'কে 5:3 হৈ যাব চ' এতিয়া যিটো এক্সৰ ভেলু y হৈ আছে এক্সৰ ভেলু 5 আৰু y ভেলু আমি 3 এই ভেলুকেইটাই এই ইনকাম আৰু এক্সপেন্সত আমি পুট কৰিম অ'কে এক্সটো আমি কিমান পাইছোঁ 5 পাইছোঁ ৱাইটো আমি 3 পাইছোঁ এইকেইটা এক্স আৰু ৱাই আমি ইনকাম আৰু এক্সপেন্সৰ যিটো ৰেচিঅ' আমি পাইছোঁ এই ৰেচিঅ'টোত আমি এতিয়া পুট কৰি দিম চ' ইনকাম আৰু এইটো হ'ল এক্সপেন্স চ' ইনকামৰ যিটো পাইছোঁ আমি ভেলু সেইটো ভেলু কিমান পাইছোঁ 4x 5x 7x 4x is to 5x is to 7x আৰু যিটো এক্সপেন্স পাইছোঁ সেইটো কিমান পাইছোঁ 5y 4y আৰু 6y 5y is to 4y is to 6y এই বস্তুটো পাইছোঁ চ' ইয়াতে মই অবভিয়াছলি এক্স আৰু ৱাইৰ যিটো ভেলু পাইছোঁ x/y যিটো পাইছিলোঁ x/y আমি কিমান পাইছোঁ x/y আমি 5:3 পাইছোঁ 5:3 পাইছোঁ 5:3 পাইছোঁ চ' এই যিটো 5:3 পাইছোঁ এক্স আৰু ৱাই এই বস্তুটো আমি ইয়াতে পুট কৰিম চ' আমি যদি ইনকামত পুট কৰোঁ আপুনি চাওক ইয়াতে কিমান হৈ যাব 4 × 5 20 is to এইটো এক্সটো আমি 5 পুট কৰিম 5 5 25 হৈ যাব আৰু এক্সটো 5 চ' 7 5 35 হৈ যাব ঠিক তেনেকৈ এক্সপেন্সৰ ক্ষেত্ৰত আমি কি পুট কৰিম y পুট কৰিম চ' এক্সপেন্সত যেতিয়া ৱাইটো পুট কৰিম এক্সপেন্সৰ আমি ৰেচিঅ'টো কিমান লৈছিলোঁ 5y 4y 6y y ভেলু 3 হৈ আছে চ' 5 × 3 অবভিয়াছলি 15 হৈ যাব আৰু 4 × y এইটো আপোনালোকৰ 12 হৈ যাব আৰু 6 × 3 এইটো আপোনালোকৰ 18 হৈ যাব
হৈ যাব সো ইনকাম আৰু এক্সপেন্সৰ যেটো অৰিজিনাল ৰেশিও এতিয়া আমি পাই গৈছো হেতু চাওক আমি ইয়াতে কনসিডাৰ কি কৰিছিলো 4x 5x 7x আৰু ইয়াতে এক্সপেন্সৰ ৰেশিওটো আমি কনসিডাৰ কৰিছিলো 5y 4y আৰু 6y 4y 5y আৰু 6y কনসিডাৰ কৰিছিলো সো কিন্তু এতিয়া আমি যেটো পাইছো এটো 6y আমি যেটো পাইছো এতিয়া আমি এটো অৰিজিনাল ৰেশিওটো পাই গৈছো that is 20:25:35 for income আৰু এক্সপেন্সৰ কাৰণে 15 12 আৰু 18 সো ইয়াৰ পৰা যদি মই সেভিংছৰ ৰেশিওটো এতিয়া উলিয়াবলৈ চাও কেনেকৈ উলিয়াও আমি সেভিংছটো যদি ইনকামৰ ভ্যালু কি হৈ যায় এক্সপেন্স প্লাস সেভিং হৈ যায় সো অবভিয়াসলি যেটো সেভিংৰ ভ্যালু আহিব হেতু ইনকাম মাইনাস এক্সপেন্স কৰিলে আমি পাই যাম সো ইয়াতে যেটো সেভিং আহিব আপোনালোকে ইনকামৰ পৰা এক্সপেন্স বিলাক মাইনাস কৰি দিয়ক ইনকামৰ পৰা এক্সপেন্স বিলাক মাইনাস কৰি দিয়ক 20 - 15 হৈ যাব আমাৰ 5 is to 25 - 12 is 13 আৰু আমি পাম 35 - 18 এটো আপোনালোকৰ হৈ যাব 17 সো এটো হলো আমাৰ সেভিংৰ ৰেশিও এই ৰেশিওটো যেটো পাইছো আমি এই ৰেশিওটো আমি সেভিংৰ ৰেশিও পাইছো okay this is our saving ratio this is our saving ratio 5:13:17 কিন্তু এতিয়া আমাক আমি কোৱেশ্চনত আহিম আমাক কি কি কৈছে উলিয়াবলৈ কৈছে C save 6800 C কিমান সেভ কৰিবলৈ কৈছে C 6800 মানে 6800 rupees C সেভ কৰে আৰু আমাক উলিয়াব কি দিছে দেন ফাইন্ড দা সেভিং অফ B B কিমান সেভিংছ হয় হেতু উলিয়াব দিছে সো অবভিয়াসলি আমি সেভিং ৰেশিওটো ইয়াতে কিমান পাই দিছো 5 13 আৰু 17 পাইছো তাৰ মানে C কিমান সেভ কৰিছে 17 আৰু B কিমান সেভ কৰিছে 13 টা পাৰ্ট সো অবভিয়াসলি কোৱেশ্চনত কি বুলি কৈছে C সেভ কৰিছে 6800 that means আমাৰ যেটো 6800 হৈছে এটো 17 পাৰ্টৰ ভ্যালু বুলি কৈছে কোৱেশ্চনত 17 পাৰ্টৰ ভ্যালু বুলি কৈছে তাৰমানে 17 টা পাৰ্ট এ পাৰ্ট 17 টা পাৰ্ট কোনে সেভ কৰিছে অবভিয়াসলি আমাৰ C সেভ কৰিছে এটো C পাৰ্ট হয় তো C যেটো 17 টা পাৰ্টৰ ভ্যালু হয় হেতু আমাৰ 6800 হয় সো 1 পাৰ্টৰ যেটো ভ্যালু হ'ব হেতু আমাৰ 400 হ'ব সো 1 পাৰ্টৰ ভ্যালুটো 400 হ'ব সো 1 পাৰ্টৰ ভ্যালুটো যদি 400 হয় অবভিয়াসলি আমাক কোৱেশ্চনত কি উলিয়াবলৈ দিছে কোৱেশ্চনত আমাক বিৰ সেভিংছটো উলিয়াবলৈ দিছে আৰু বিৰ সেভিংছটো আমি কিমান পাইছো অবভিয়াসলি এটো 13 পাইছো তো বিৰ সেভিংটো যদি 13 পাইছো অবভিয়াসলি আমি এইটো বস্তু কেনেকৈ উলিয়াম আমি 13 টা পাৰ্টৰ ভ্যালু উলিয়াম 13 পাৰ্টৰ ভ্যালুটো কি যাব 13 into 400 which will be equal to rupees 5200 rupees এইটোৱে হৈ যাব আপোনালোকৰ বিৰ সেভিংৰ যেটো ভ্যালু হ'ব এটো আপোনালোকৰ 5200 হৈ যাব সো কি কৰিছো আমি কোৱেশ্চনটো অলপ দীঘল হলিও আপোনালোকে বুজি পাইছে আমি কোৱেশ্চনটোত x আৰু y কনসিডাৰ কৰিছো ইনকাম যেহেতু এটা বেলেগ ৰেশিও হয় সেই কাৰণে আমি তাতে x ভেৰিয়েবলটো কনসিডাৰ কৰিছো আৰু এক্সপেন্স যেটো হয় হেতু এটা বেলেগ কোৱান্টিটি হয় that is why আমি তাতে y ভ্যালুটো y বুলি ভেৰিয়েবলটো কনসিডাৰ কৰিছো তাৰ পিছত আমি যেটো আমাৰ পাৰ্সেন্টেজ অফ সেভিং হয় পাৰ্সেন্টেজ অফ সেভিংছটো যেটো দিছে হেতু 25% বুলি কৈছিলে এৰ দিছিলে সেভিংছটো এৰ সেভিংছ দিছিলে হেতু 25% বুলি কৈছিলে এই 25% টো আমি কিহৰ ওপৰত সেভ কৰিম অবভিয়াসলি ইনকামৰ ওপৰত সেভ কৰি ইনকাম আমাৰ 4x হৈ আছে সো 1/4 of 4x is x সো সেভিংছৰ যেটো ভ্যালু পাইছিলো হেতু x পাইছিলো তাৰ পিছত আমি কি কৰিলো আমি জানিছিলো যে ইনকাম আৰু এক্সপেন্স এটো যেটো পাইছো ভেৰিয়েবল আমি x আৰু y কনসিডাৰ কৰিছো যি হেতু আমি x আৰু y কনসিডাৰ কৰিছো সো x ৰ কিমান পাৰ্ট হয় আৰু y কিমান ভ্যালু হয় সেইকিটা আমি ৰেশিও ওয়াইজ আমি উলিয়াই লোৱাৰ পিছত এইটো 5:3 x ৰ ভ্যালু 5 পালো y ভ্যালু 3 পালো এই বস্তুটো আমি এই ৰেশিও কিটাত আমি পুট কৰি দিলো আমি ডাইৰেক্ট যেটো অৰিজিনাল ইনকাম আৰু এক্সপেন্সৰ ৰেশিও হ'ব লাগে সেই ৰেশিওটো পাই গলো তাৰ পিছত ইনকাম আৰু এক্সপেন্সৰ ৰেশিওটো পোৱাৰ পিছত অবভিয়াসলি আমি সেভিংৰ যেটো অৰিজিনাল ৰেশিও হ'ব লাগিছিল হেতু ইনকামৰ পৰা এক্সপেন্স মাইনাস কৰি পেলাই আমি পাই গলো তাৰ পিছত কোৱেশ্চনত যেনেকৈ দিয়া আছে যে সিৰ যেটো সেভিং হয় হেতু 6800 হয় ইয়াতে যেহেতু সিৰ পাৰ্টটো 17 হৈ আছে হেতুৱে আমি তাৰ লগত কম্পেয়াৰ কৰিলো কম্পেয়াৰ কৰি আমি 1 পাৰ্টৰ ভ্যালু উলিয়ালো আৰু ৰেশিও আমি অবভিয়াসলি যেতিয়া আমি ৰেশিও কৰো আমি এটলিষ্ট 1 পাৰ্ট এটাৰ ভ্যালুটো উলিয়াই লোৱাৰ পিছত আমি কোৱেশ্চনত যি হুদে আমি হেতু মতে দি উলিয়াই লব পাৰো সো কোৱেশ্চনটো বুজি পাইছে আই হোপ সো নেক্সট কোৱেশ্চনটোলৈ আগবাঢ়িছো আমি এতিয়া তো নেক্সট কোৱেশ্চনটো ইনকাম আৰু এক্সপেন্সৰ ওপৰতে হয় এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় সো ইয়াতে কি কৈছে একবাৰ কোৱেশ্চনটো আপোনালোকে নিজে ৰিড কৰিব সো ইয়াতে কৈছে the expense ratio of ABC is 4:9:5 বুলি কৈছে if ABC saves 20 25 and 16 2/3% of their income respectively আৰু if the total income of A and B and C together is 4600 বুলি কৈছে
আৰু আমাক ইয়াতে উলিয়াবলৈ দিছে ফাইণ্ড দ্য ইনকাম ডিফাৰেঞ্চ অফ বি এণ্ড চিৰ ইনকামৰ ডিফাৰেঞ্চটো আমাক উলিয়াবলৈ দিছে। চ' কুৱেশ্যনটোত আমাক যি কৈছে প্ৰথমতে সেইখিনি আমি পাতি ল'ম। চ' এক্সপেন্স ৰেচিঅ' A is to B is to C এইটো যিটো দিছে A is to B is to Cৰ যিটো এক্সপেন্স ৰেচিঅ' দিছে সেইটো 4 is to 9 is to 5 বুলি দিছে। অ'কে, নেক্সট কি কৈছে ছেভিং যিটো কৰিছে এই কিমান, সেইটো ছেভিংছটো আমাক পাৰ্চেণ্টেজত দিছে। চ' অভিয়াছলি আমি পাৰ্চেণ্টেজত লিখিম। তো ছেভিং যিটো কৈছে এছ এই কিমান ছেভ কৰিছে 20%। এতিয়া ইয়াতে এটা কথা, পাৰ্চেণ্টেজৰ আপোনালোকে সদায় সকলোৱে জানে যে পাৰ্চেণ্টেজটো আমি ফ্ৰেকশ্যনলৈ কেনেকৈ কনভাৰ্ট কৰিব পাৰোঁ। চ' এৰ যিটো ছেভিংছ দিছে সেইটো আমাক কুৱেশ্যনত পাৰ্চেণ্টেজত দিছে 20% বুলি কৈছে। চ' অভিয়াছলি 20%ক যদি মই ফ্ৰেকশ্যন ভেলুত লিখিবলৈ যাওঁ সেইটো মই 1/5 বুলি লিখিম ছেভিংছটো। অ'কে, এৰ যিটো ছেভিং হয় 1/5 বুলি লিখিম। নেক্সট বিৰ যিটো কৈছে সেইটো 25%। চ' ইয়াক মই 1/4 বুলি লিখিম। অ'কে, 1/4 বুলি লিখিছোঁ। তাৰপিছত নেক্সট যিটো কৈছে চি যিটো কৈছে চিৰ কথাটো কৈছে চি ইজ ছেভিং 16/2/3%। এতিয়া 16/2/3% মানে অভিয়াছলি 1/6। ত' যোনসকলে নাজানে 16/2/3%, 16/2/3%ক আপোনালোকে যদি ফ্ৰেকশ্যনত কনভাৰ্ট কৰিব বিচাৰে চ' এইটো হৈ যাব 50/3%। 50/3% মানে হৈ যায় 50/3/100 আৰু এইটোৱে হৈ যায় আপোনালোকৰ 50/300। 1010 কেঞ্চেল, 5/30 আৰু 5/30 মানে 1/6 হৈ যায়। চ' দিছ ইজ 16/2/3 কনভাৰ্চন। এইবিলাক বস্তু পাৰ্চেণ্টেজ টু ফ্ৰেকশ্যন এইবিলাক কথা আপোনালোকৰ আগত আমি পিছত ডিছকাছ কৰিম। এতিয়া চ' দিছ ইজ আৱাৰ ছেভিং ৰেচিঅ' 1/5, 1/4, 1/6 এইটো আমাৰ ছেভিং ৰেচিঅ'টো আমি পাই গৈছোঁ। চ' যিহেতু আমি ছেভিং ৰেচিঅ'টো পাই গৈছোঁ, এতিয়া আপোনালোকে চাওক আমি ইয়াৰ পৰা কি কৰিব পাৰিম, আমি ইনকামৰ ক্ষেত্ৰত আহিব পাৰিম। এতিয়া ইনকামটো আমি উলিয়াব পাৰিম। চ' এতিয়া চাব যিটো আমাৰ ছেভিং কৈছে 1/5, তাৰমানে এইটো যিটো তলৰ ডিনমিনেটৰ হয় এনেকুৱা যেতিয়া ছেভিংটো আমাৰ পাৰ্চেণ্টেজত দিয়া থাকে আমি সদায় সেইটো ফ্ৰেকশ্যনলৈ কনভাৰ্ট কৰিম। তো ফ্ৰেকশ্যনলৈ কনভাৰ্ট কৰিলে ইয়াৰ মিনিংটো এটাই বুজায় যে যিটো পাৰ্ট আমি পাইছোঁ 1/5 এৰ ক্ষেত্ৰত যিটো ছেভিংছ 1/5 পাইছোঁ 20%ৰ পৰা, তাৰমানে এৰ ইনকামটো যদি 5 পাৰ্ট হৈ থাকে, তলত যিটো 5 আছে এৰ ইনকামটো যদি 5 পাৰ্ট হৈ থাকে অভিয়াছলি সি কিমান ছেভ কৰিব, এটা পাৰ্ট ছেভ কৰিছে। চ' এটা পাৰ্ট ছেভ কৰাৰ কাৰণে তাৰ এক্সপেন্সটো 4 হৈছেগৈ। চ' অভিয়াছলি ইনকামটো ইয়াতে 5 বুলি আমি ধৰিব পাৰিম। অ'কে, চ' নেক্সট ইয়াতে চাওক যিটো মই বিলে আহিম পিছত, মই প্ৰথমতে চিলৈ গুচি গৈছোঁ। চ' এইটো চাওক এতিয়া যিটো চিৰ যিটো আমি ছেভিংছ পাইছোঁ, চিৰ যিটো ছেভিংছ হয় এইটো 16/2/3%। চ' অভিয়াছলি 16/2/3% মানে হৈ গ'ল আমাৰ 1/6। চ' 1/6 হৈছে। চ' অভিয়াছলি ইয়াতে যিটো ছেভ কৰিব, যিটো আমাৰ ইনকাম আছিলে টোটেল ইনকাম সেইটো 6 হৈ আছে, আৰু যিটো ছেভিংছ কৰিছে অভিয়াছলি এইটো 1 পাৰ্ট কৰিছে, সেইকাৰণে 6 - 1 আমাৰ যিটো এক্সপেন্স হয় এক্সপেন্সটো আপোনাৰ 5 বুলি ইয়াতে দেখিছে। চ' অভিয়াছলি ইয়াতে মই ইনকামৰ ক্ষেত্ৰত মই 6 বুলি লিখিব পাৰিম। অ'কে, নেক্সট এনেকুৱা যিটো এইটোতো চব মিলি আছে, এইখিনি গোটেই মিলি আছে। ছেভিংছ 5 কৰিছে, ইয়াতে ইনকাম ইয়াতে 5 আছে, ইনকাম ইয়াতে 6 আছে, চিৰ ক্ষেত্ৰত ছেভিং 1 কৰিছে, ডেট ইজ ৱাই এক্সপেন্সটো আপোনালোকৰ 5 হৈছেগৈ। কিন্তু এইটো যে এই ক্ষেত্ৰত আমি চাওঁ, বিৰ ক্ষেত্ৰত আপোনালোকে চাওক, এই বিৰ ক্ষেত্ৰত যদি আমি চাওঁ, এই বিটোৰ ক্ষেত্ৰত এই বস্তুটো আনমেটচ হৈ আছে, মিলা নাই। তাৰমানে বিৰ যদি ছেভিং ইনকামটো যদি 4 হ'ল হয় আৰু বিয়ে যদি ছেভ 1 পাৰ্ট কৰিলে হয়, তো অভিয়াছলি 4 - 1 ইয়াতে হ'ব লাগিছিল, 9ৰ জেগাত কিমান হ'ব লাগিছিলে 3 হ'ব লাগিছিল। যিহেতু আমি এইকেইটা যেনেকৈ মিলি আছে এ আৰু চি, আমি কৈছিলোঁ যিটো ছেভিঙৰ ৰেচিঅ' হয় তাৰে যিটো ডিনমিনেটৰ হয় তাকে আমি কি বুলি ধৰোঁ, আমি এই বস্তুটো ইনকাম, টোটেল ইনকাম বুলি ধৰোঁ। চ' এই বস্তুটো যদি টোটেল ইনকামটো ইয়াতে 5 হৈ আছে, ই যদি 1 পাৰ্ট ছেভ কৰে, 5ৰ পৰা যদি 1 পাৰ্ট ছেভ কৰে অভিয়াছলি এই বস্তুটো 4 হ'ব। 5 - 1 4, কিন্তু ইয়াতে চাওক 6 - 1 5 এইটোও মিলি আছে। কিন্তু বিট চাব আপোনালোকে এই বস্তুটো যদি 4 হৈ আছে, তাতে টোটেল ইনকামটো যদি 4 হৈ আছে, 4ৰ পৰা যদি মই 1টো মাইনাছ কৰোঁ অভিয়াছলি এটা 3 হ'ব লাগিছিলে ওপৰত এক্সপেন্সটো। টোটেল ইনকামটো যদি 4 হয়, ছেভিং যদি 1 হয়, 4 - 1 3 হ'ব লাগিছিলে, বাট ইয়াতে 9 হৈ আছে। তাৰমানে এইটো আনবেলেঞ্চ হৈ আছে, ৰেচিঅ'টো আমি বেলেঞ্চ কৰি ল'ব লাগিব। আপোনালোকে যিহেতু ইয়াতে 3 হ'ব লাগিছিল, আপোনালোকে গোটেই ৰেচিঅ'টো 3 দি মাল্টিপ্লাই কৰি দিয়ক, আৰু এইটো আপোনালোকে 3 দি মাল্টিপ্লাই কৰি দিয়ক। এতিয়া 3 দি মাল্টিপ্লাই যদি মই 9ক কৰোঁ, তেতিয়া অভিয়াছলি এইটো অ'কে, ইয়াতে এইটো 9টো আছে,
সো এই গোটেই ৰেচিঅ'টো মই 3 দি মাল্টিপ্লাই কৰিম। সো আপুনি যদি এই তলৰ ৰেচিঅ'টো চাওক, আপুনি গোটেই ৰেচিঅ'টো যদি এই 1/4 যিটো আছে 1/4টো যদি মই 3 দি মাল্টিপ্লাই কৰি দিওঁ 1/4 ইনটু 3 ইনটু 3, তেতিয়াহ'লে চাওক কি হ'ব 3/12 3/12 হ'লেহে বস্তুটো মিলিব। তাৰমানে অবভিয়াছলি এই ইয়াত ওপৰত 9টো কেনেকৈ আহিছে, এই ৰেচিঅ'টো বেলেঞ্চ হৈ থকা নাছিল। ইয়াক যদি 1/4টোক মই 3 মাল্টিপ্লাই কৰোঁ, অবভিয়াছলি এইটো 3/12 হৈ থাকিব, 3/12 হৈ থাকিব। তো 3/12 হোৱা মানে কি হৈ আছে, 12 পাৰ্টৰ যদি ইনকাম হয়, এই যিটো 12 দেখিছে, এই 12টো যদি এই 12 পাৰ্টটো যদি আপোনাৰ বিৰ ইনকাম হয়, তে অবভিয়াছলি সি ছেভ কৰিছে 3 ৰুপিজ। চ' 12 মাইনাছ 3 এক্সপেঞ্চ কৰিব 9। চ' এতিয়া ৰেচিঅ'টো বেলেঞ্চ হ'ব। তাৰমানে ইয়াৰ পৰাই আমি গম পাইছোঁ, এইখিনিৰ পৰা আমি গম পাম যে ইনকামৰ যিটো ৰেচিঅ' হ'ব আই, ইনকামৰ যিটো ৰেচিঅ' হ'ব A:B:Cৰ ক্ষেত্ৰত, A:B:Cৰ ক্ষেত্ৰত সেইটো কিমান হ'ব লাগিব, অবভিয়াছলি 5:12:6 হ'ব লাগিব। So 5, 12, 6, this will be the income ratio of A, B and C. 5, 12, 6 income ratio হ'ব A, B, C. Obviously. Okay. তো নেক্সট এতিয়া কি কৈ আছে, আমাক যিটো আমি টোটেল ইনকামৰ পাৰ্টছটো পাই গ'লোঁ 5, 12 আৰু 6। 5, 12 আৰু 6 পাইছোঁ। চ' এতিয়া যিটো ইনকাম হৈছে 5, 12, 6, এইখিনি আপোনালোকে গন্তি কৰি চাওক কিমান হৈ আছে টোটেল ইনকামটো। ইনকামৰ টোটেল পাৰ্টছটো কিমান হৈ যাব, ইনকামৰ যিটো টোটেল পাৰ্টছ আছে সেইটো কিমান হৈ যাব 5 + 12 + 6। চ' 5 + 12 + 6 এইটো হৈ যাব আপোনালোকৰ 23টা পাৰ্ট। তাৰমানে টোটেল যিটো ইনকামৰ পাৰ্টছ হৈ আছে সেইটো 23 পাৰ্টছ হৈ আছে। টোটেল ইনকামৰ পাৰ্টছ কিমান হৈ আছে 23 পাৰ্টছ হৈ আছে। এতিয়া কুৱেশ্যনত চাওক, টোটেল ইনকাম অফ A, B, C ইজ 4600। তাৰমানে টোটেল কিমান হৈ আছে ইনকামটো 4600। আমি কিমান পাইছোঁ কেলকুলেট কৰি 23টা পাৰ্ট পাইছোঁ। ডেট মিনছ আমাৰ এইটো যিটো ভেলু হ'ব 23 পাৰ্টছৰ যিটো ভেলু হ'ব, 23 পাৰ্টছৰ যিটো ভেলু হ'ব সেইটো আমাৰ 4600 হৈ যাব। চ' 1 পাৰ্টৰ যিটো ভেলু উলিয়াম আমি সেইটো হৈ যাব 200। চ' 1 পাৰ্টৰ ভেলুটো যদি 200 হৈ যায়, আপোনালোকে ইয়াৰ পৰা কেলকুলেট কৰিব কি দিছে সেইটো চাওক, ইনকাম ডিফাৰেঞ্চ অফ বি এণ্ড চি। বি আৰু চিৰ যিটো ইনকামৰ ডিফাৰেঞ্চ, ইনকামৰ ৰেচিঅ' কিমান হৈ আছে 12 আৰু 6। অবভিয়াছলি ইয়াতে ডিফাৰেঞ্চটো কিমান হ'ব, অবভিয়াছলি 6 পাৰ্ট হ'ব। আৰু আমাক কি উলিয়াব দিছে বি আৰু চিৰ ইনকামৰ ডিফাৰেঞ্চ, পাৰ্টছত কিমান ডিফাৰেঞ্চ হৈ আছে 6 হৈ আছে। চ' অবভিয়াছলি আমি কিমান কৰিব লাগিব বি মাইনাছ চি, 6 পাৰ্টৰ ভেলু উলিয়াব লাগিব, ইনকাম ডিফাৰেঞ্চ বি মাইনাছ 6। 6টা পাৰ্টৰ যদি ভেলু উলিয়াব লাগে আমি 6 ইনটু 200 যদি কৰোঁ, অবভিয়াছলি ₹1200ৰ এটা ডিফাৰেঞ্চ পাম বি আৰু চিৰ ইনকামৰ মাজত। অ'কে, বি আৰু চিৰ ইনকামৰ মাজত 1200ৰ ডিফাৰেঞ্চ এটা পাম। অবভিয়াছলি বিয়ে বেছিকৈ ইনকাম কৰিব, কাৰণ বিৰ যিটো ৰেচিঅ' হৈ আছে এইটো 12 হৈ আছে, চিৰ যিটো হৈ আছে পাৰ্টটো এইটো 6 হৈ আছে। চ' এইটোৱে আছিল কুৱেশ্যনটো আমি জাষ্ট ইনকাম আৰু এক্সপেঞ্চৰ পৰা এক্সপেঞ্চ আৰু ছেভিঙৰ পৰা যিটো ইনকামৰ ৰেচিঅ' আছে সেই ৰেচিঅ'টো উলিয়াই ল'ব লাগিছিলে। তাৰপিছত কুৱেশ্যনটো নিজে ইজি হৈ যায়। যিমানখিনি কম্পেয়াৰ কৰিব দিছে সেইখিনি আপোনালোকে কম্পেয়াৰ কৰি গ'লেই হ'ল। অ'কে, চ' আমি কিমান পালোঁ, এ আৰু চিৰ যিটো ডিফাৰেঞ্চ আছিল বি মাইনাছ চি, ডেট ইজ 6 ইনটু 200, 1200 ৰুপিজৰ এটা ডিফাৰেঞ্চ আহিব। চ' অবভিয়াছলি অপশ্যন নম্বৰ বি যিটো আছে সেইটোৱে আপোনালোকৰ কাৰেক্ট আনচাৰ হৈ যাব। অ'কে, চ' এইবিলাক কিছুমান ইনকামৰ ওপৰত ৰেচিঅ' এপ্লাই কেনেকৈ কৰে সেই কনচেপ্টৰ ওপৰত আমি কুৱেশ্যনকেইটা ডিছকাছ কৰিছোঁ। নেক্সট আৰু এইখন শ্লাইডত আমি আগবাঢ়ি যাম। আমি কিছুমান মিক্সাৰৰ ওপৰতো কনচেপ্ট আজি আনিছোঁ, সেইকেইটাও কুৱেশ্যনো আমি চাম। চ' নেক্সট আপুনি কুৱেশ্যনটো চাব, এইটো কুৱেশ্যনো ইম্পৰ্টেণ্ট কুৱেশ্যনে হয়, এইটো আহি যোৱা কুৱেশ্যন হয়, PYQ প্ৰিভিয়াছ ইয়েৰতে আহি গৈছে। চ' ইয়াতে চাব যিটো কৈছে কুৱেশ্যনটো, দ্য ৰেচিঅ' অফ দি নাম্বাৰ অফ ষ্টুডেণ্ট ষ্টাডিং ইন স্কুল ABC 6:8:7। তাৰমানে ষ্টুডেণ্টছৰ যিটো ৰেচিঅ' সেইটো দি দিছে। ইফ দ্য নাম্বাৰ অফ দি ষ্টুডেণ্ট ইন ইচ অফ দি স্কুল ইজ ইনক্ৰিজ বাই, যদি আমি 20%, 15% আৰু 20%কে ইনক্ৰিজ কৰি দিওঁ, তেতিয়া নতুন ৰেচিঅ'টো কি হ'ব সেইটো উলিয়াব দিছে। একদম ইজি কুৱেশ্যন। যিটো প্ৰথম ৰেচিঅ' দিছে ইয়াকে আপোনালোকে কি কৰিব লাগিব, ইনক্ৰিজ কৰিব লাগিব। চ' ষ্টুডেণ্টছৰ যিটো ৰেচিঅ' দিছে সেইটো কিমান দি দিছে, সেইটো আমাক 6:8:7 বুলি কৈছে। চ' অবভিয়াছলি ইয়াকে কিমান, এই ৰেচিঅ'টোকে 6:8:7, তাৰমানে স্কুলছ ইয়াতে তিনিখন স্কুল আছে, ABC বুলি তিনিখন স্কুল আছে। চ' A:B:C তিনিখন স্কুল আছে, আৰু ABCৰ যিটো ৰেচিঅ' হয় সেইটো আপোনালোকক কিমান দিছে 6:8:7 বুলি কৈছে। অ'কে, চ' এতিয়া আমাক কি কৰিব দিছে, এই যিটো আছে ৰেচিঅ'টো স্কুলৰ, এই ৰেচিঅ'টোকে আমাক কিমান বঢ়াই দিব দিছে, চিৰ ক্ষেত্ৰত বঢ়াব দিছে 20%,
আৰু বিৰ ক্ষেত্ৰত কিমান বঢ়াব দিছে অবভিয়াছলি এইটো 15% বঢ়াব দিছে 15% বঢ়াব দিছে আৰু যেটো সি হৈ আছে সিৰ ক্ষেত্ৰত এই ৰেশিওটো কিমান বঢ়াব দিছে অবভিয়াছলি এইটো বস্তু 20% বঢ়াবলৈ দিছে সো অবভিয়াছলি ইয়াতে আমি নেক্সট পেজত চাম 687 আমি আলটিমেটলি কি কৰিব লাগিব 6:8:7 এই যেটো ৰেশিও আছে ইয়াক আমি এবাৰ 20% ইনক্ৰিজ কৰিম ইয়াটোক 20% ইনক্ৰিজ কৰিম আৰু 8টোক আমি 15% ইনক্ৰিজ কৰিম আৰু সিটোক আমি কিমান কৰিম 20% ইনক্ৰিজ কৰিম সো 20 15 আৰু 20 20 15 আৰু 20 সো ইনক্ৰিজ কৰিব লাগে দ্যাট মিন্স আমি এতিয়া কি কৰিম এটো 6:8:7 হৈ আছে 6:8:7 এতিয়া আমি ডাইৰেক্টলি ইনক্ৰিজ কৰিলাম আমি কেনেকৈ ইনক্ৰিজ কৰিব পাৰো 6:8:7 ক 20 15 আৰু 20 কে সো 6ক যদি মই 20% ইনক্ৰিজ কৰো ইনক্ৰিজ কৰাৰ পিছত তাৰ যেটো ভ্যালু হ'ব হেতু মই ডাইৰেক্টলি লিখিম 7.2 হ'ব হেতু মই ডাইৰেক্টলি লিখিম মই এটো স্টেপ ওয়াইজ কৰি নাথাকো যে 6ৰ মই 20% উলাম 6ৰ 20% 20% 1/5 6/5 6/5 উলিয়াই পেলাই সেই বস্তুটো মই প্লাস নকৰো ডাইৰেক্টলি মই কৰি দিম সো ডাইৰেক্টলি যদি মই কৰিম 6ক যদি মই 20% ইনক্ৰিজ কৰিব লাগে অবভিয়াছলি মই এটো 6টো কিমান ইনক্ৰিজ কৰিব লাগিব 6 into 120 by 100 20% মানে নাম্বাৰ ইটসেলফ নাম্বাৰটো এটো 100% হৈ থাকে সো তাক আৰু যদি 20% ইনক্ৰিজ কৰিব লাগে তাৰ মানে তাক মই টোটাল যেটো ইনক্ৰিমেন্ট কৰাৰ পিছত তাৰ যেটো ভ্যালু হ'ব হেতু 120% ৰ আহিব দ্যাট ইজ ওয়াই মই 6 টো 120% ইনক্ৰিজ কৰিলো আৰু যেটো 8 হৈ আছে ইয়াক 15% ইনক্ৰিজ কৰিব লাগে সো অবভিয়াছলি 8 into 1115 by 100 15% ডাইৰেক্টলি ইনক্ৰিজ কৰাৰ পিছত যেটো ভ্যালু হ'ব আৰু 7ক মই কিমান ইনক্ৰিজ কৰিব দিছে 7কো 20% ইনক্ৰিজ কৰিব দিছে সো 7 into 120 by 100 এই বস্তুটো মই ডাইৰেক্ট ইনক্ৰিমেন্ট কৰাৰ পিছত ইয়াৰ ভ্যালু কিটা মই লিখিম সো অবভিয়াছলি ইয়াতে চাওক এতিয়া a0 to a0 to কেনসেল কৰিব এটো 0 কেনসেল কৰিব সো এটো হৈ যাব 6 into 12 72 72 by 10 হৈ যাব 7.2 is to এখিনি ক্যালকুলেট কৰক 8 into 115 দুটা 0 আছে সো অবভিয়াছলি 115 into 8 যদি মই কৰো এটো হৈ যাব 920 তাৰমানে এটো 920 920 by 100 এটো হৈ যাব আপোনালোকৰ 9.2 সো নেক্সট যেটো আছে নাম্বাৰ হেতু চাওক আপোনালোকৰ 84 হৈ যাব তাৰমানে 12 7 যে 84 84 by 10 will be 8.4 সো এটো এতিয়া পইণ্টত ডেসিমেলত আহিছে এটা পইণ্ট এটা ডিজিটৰ পিছত ডেসিমেলটো আছে সো অবভিয়াছলি ইয়াক গোটেইকিটাকে আমি 10 দি মাল্টিপ্লাই কৰিম টু ৰিমুভ দা ডেসিমেল সো 10 যদি মাল্টিপ্লাই কৰি দিও এটো হৈ যাব 72 এটো হৈ যাব 92 আৰু এটো হৈ যাব 84 তাৰমানে নতুন যেটো ইনক্ৰিমেন্ট কৰাৰ পিছত ৰেশিও আহিছে এটো কিমান আহিব 72 92 আৰু 84 সো এই ৰেশিওটো এতিয়া 72 92 আৰু 84 হৈ আছে সো ইয়াক ৰেশিওটো এই ৰেশিওটোক যদি মই আৰু সৰু কৰিবলৈ চাও 92 হৈ আছে ইয়াক যদি আৰু সৰু সৰু অবভিয়াছলি মই 36 পাম 2 into 36 72 92 যদি মই কেনসেল কৰো অবভিয়াছলি মই 46 পাম আৰু 84ক যদি মই কেনসেল কৰো অবভিয়াছলি মই 42 পাম 36 46 আৰু 42 এতিয়া 36 পাইছো 36 is to 46 is to 42 ইয়াক মই আৰু সৰু কৰিব পাৰো এই ৰেশিওটো ইয়াক মই 2 ৰে কেনসেল কৰিম 2 18 36 2 হৈ যাব 23 46 আৰু কেনসেল কৰিলে 42 21 আলটিমেটলি যাই পেলে 18 23 21 এটো ফাৰ্দাৰ মোৰ cancellation of this ratio is not possible 18 23 আৰু 21 this will be your required ratio after increment so increment কৰাৰ পিছত percentage wise ultimately আমি কিমান পাম ৰেশিওটো হেতু আমি 18 23 আৰু 21 পাম so simple question আছিল just আমি এই নাম্বাৰ কিটাকে আমি itself of 20 15 আৰু 20% increment কৰি দিব লাগিছিল so আমি increment কৰিলো increment কৰাৰ পিছত আমি পাইছো 18 23 21 so 18 23 21 option number B তে আছে D ত আছে so option number D এই কোৱেশ্চনটোৰ কাৰণে কাৰেক্ট আনসাৰ হৈ যাব কোৱেশ্চনটো ইজি একদম ইজি আছিল যেটো ৰেশিও দিছে সেই ৰেশিওটোক আমি পার্সেন্টেজ ওয়াইজ ইনক্রিজ কৰিব লাগিছিল so এটো কোৱেশ্চন so next এই কোৱেশ্চনটো এটা ইম্পৰ্টেন্ট কোৱেশ্চনে হয় এটো আহি যোৱা কোৱেশ্চন হয় PYQ so ইয়াতে চাওক the লিখিছে কোৱেশ্চনটো the visitors to a zoo were charged ₹12 each on the first day 9.50 on the second day and ₹4 on the third day and the total attendance on the 3 days were in the ratio 3:6:11 এটো এতিয়া আমাক উলিয়াব কি দিছে ফাইন্ড দা এভাৰেজ চাৰ্জ পাৰ পাৰ্সন তাৰ মানে এটা পাৰ্সনৰ টিকেটৰ দামটো কিমান হয় হেতু উলিয়াবলৈ দিছে আৰু আমাক কৈছে প্ৰথম তিনটা দিন কনসিডাৰ কৰিছে ইয়াতে কোৱেশ্চনটোত
1 নম্বৰ দিনা যিটো টিকেটৰ ফিজ আছিলে সেইটো আপোনালোকৰ টিকেটৰ চাৰ্জ বা ফিজ আছিলে সেইটো 12 ৰুপিজ আছিলে ছেকেণ্ড ডে যিটো টিকেটৰ দাম আছিলে সেইটো 9.50 আছিলে আৰু থাৰ্ড ডে কিমান আছিলে সেইটো ৰুপিজ 4 আছিলে আৰু এইকেইটা দাম বুলি কৈছে আৰু যিটো এটেণ্ডেঞ্চৰ সংখ্যা আছিলে এটেণ্ডেঞ্চৰ সংখ্যাৰ যিটো ৰেচিঅ' নাম্বাৰ অফ এটেণ্ডেঞ্চ ইন ৰেচিঅ' ৱাইজ অন দ'জ 3 ডেজ ফাৰ্ষ্ট ডে ছেকেণ্ড ডে থাৰ্ড ডে সেইটো কিমান আছিলে সেইটো আমাক 3:6:11 বুলি কৈছে 3:6:11 বুলি কৈছে চ' আমাক সুধিছে যে পাৰ পাৰ্চন কিমান চাৰ্জ বা কিমান পইচাটো টিকেটৰ দামটো পাৰ পাৰ্চন হিচাপে কিমান হ'ব সেইটো উলিয়াব দিছে চ' অভিয়াছলি এইটো এভাৰেজৰ কনচেপ্টটো উলিয়াম চ' আমাক কি দিছে ফাৰ্ষ্ট ডে এটা দিছে ফাৰ্ষ্ট ডে ছেকেণ্ড ডে এণ্ড থাৰ্ড ডে অ'কে কুৱেশ্যনত যি কৈছে সেইটো মই লিখিছোঁ ফাৰ্ষ্ট ডে ছেকেণ্ড ডে এণ্ড থাৰ্ড ডে চ' ফাৰ্ষ্ট ডে যিটো আছে সেইটো প্ৰাইচৰ যিটো ভেলু হয় প্ৰাইচৰ যিটো ভেলু এইটো টিকেটৰ যিটো ফাৰ্ষ্ট ডে ইজ ৰুপিজ 12 চ' 12 বুলি লিখিম ছেকেণ্ড ডে কিমান কৈ আছে 9.50 চ' অভিয়াছলি এইটো 9.50 হ'ব আৰু থাৰ্ড ডে কিমান বুলি কৈছে সেইটো ৰুপিজ 4 বুলি কৈছে চ' অভিয়াছলি মই 4 বুলি লিখিম চ' এইটো প্ৰাইচ হৈ আছিল 12 9.50 4 দিজ আৰ দি প্ৰাইচেছ অফ দি টিকেট অন দিছ 3 ডেজ তাৰপিছত কি বুলি কৈছে আমাক কৈছে যে যিটো এটেণ্ডেঞ্চৰ যিটো ৰেচিঅ' হয় এটেণ্ডেঞ্চৰ যিটো ৰেচিঅ' হয় সেইটো কিমান বুলি কৈছে চ' এটেণ্ডেঞ্চৰ ৰেচিঅ'টো আমাক দি দিছে 3:6:11 3:6:11 চ' এইটো হ'ল আমাৰ এটেণ্ডেঞ্চৰ ৰেচিঅ' আৰু এইটো হ'ল আমাৰ প্ৰাইচৰ ৰেচিঅ' অ'কে চ' এটেণ্ডেঞ্চৰ যিটো ৰেচিঅ' হৈছে সেইটো 3:6:11 হৈছে প্ৰাইচৰ হৈছে 12 4.50 আৰু 4 চ' ইয়াৰ পৰা আমাক যদি এটা মানুহৰ টিকেটৰ যিটো চাৰ্জ হয় ফিজ হয় সেইটো যদি উলিয়াব লাগে অভিয়াছলি আপোনালোকে প্ৰাইচ ইনটু এটেণ্ডেঞ্চ অন ইচ ডে এটা তিনিটাৰ দি আছে পাৰ ডে আমি উলিয়াই ল'ম তাৰপিছত ডিভাইডেড বাই দি টোটেল নাম্বাৰ অফ এটেণ্ডেঞ্চ ইন কেছ অফ ৰেচিঅ' উই কল ইট পাৰ্টছ চ' 3+6+11 ডিভাইড কৰিলে হ'ল একদম চিম্পল কুৱেশ্যন চ' এই কুৱেশ্যনটো আমি ইয়াতে এনেকৈ কৰিব পাৰোঁ আপোনালোকে কেলকুলেশ্যনখিনি নিজে কৰিব আমি কি কৰিম কুৱেশ্যনটো 12 × 3 আমাক কি উলিয়াব দিছে পাৰ পাৰ্চন ফিজ উলিয়াব দিছে পাৰ পাৰ্চন টিকেট ফিজ পাৰ পাৰ্চন টিকেটৰ যিটো ফিজ হয় বা টিকেটৰ যিটো ফিজ হয় সেইটো উলিয়াবলৈ দিছে চ' সেইটো আমি কেনেকৈ উলিয়াম পাৰ পাৰ্চন টিকেট ফিজ অভিয়াছলি এইটো প্ৰাইচ আৰু এটেণ্ডেঞ্চ ডাইৰেক্টলি মাল্টিপ্লাই কৰিব 12 × 3 প্লাছ 9.50 ইনটু 6 প্লাছ 4 ইনটু 11 আৰু ডিভাইডেড বাই যিখিনি আমাক এটেণ্ডেঞ্চৰ ৰেচিঅ' দিছে সেই টোটেল পাৰ্টছটো দি 3+6+11 ডিভাইড কৰিম চ' এনেকৈ যদি কৰি যাওঁ বস্তুটো ইয়াতে যদি মই কৰিবলৈ চাওঁ চ' অভিয়াছলি ইয়াতে মই কিমান বুলি 12 × 3 36 প্লাছ 9.50 ইনটু 6 যদি মই কৰোঁ চ' 60065 অভিয়াছলি এইটো 57 পাই যাম 57 আৰু এইফালে আমি 44 থাকিব 11 × 4 নেক্সট এইটো ডিভাইডেড বাই 369 তাৰমানে অভিয়াছলি এইটো 20 হৈ যাব চ' এইখিনি বস্তু আপোনালোকে কেলকুলেট কৰিলে হ'ল চ' ইয়াতে যদি মই কেলকুলেট কৰিবলৈ চাওক কিমান হৈ যাব 36 44 অভিয়াছলি এইটো 80 হৈ গ'ল 80 আৰু 57 কিমান হৈ যাব 137 হৈ যাব চ' 137ক মই 20 ডিভাইড কৰিব লাগে চ' 137ক যদি মই 20 ডিভাইড কৰোঁ সেইটোৱে মোৰ পাৰ পাৰ্চনৰ ফিজ আহি যাব 137ক 20 ডিভাইড কৰিব লাগে চ' অভিয়াছলি মই 137 যিটো আছে ইয়াক যদি মই 20 ডিভাইড কৰি দিওঁ মই কিমান পাই চাই লওঁ চ' 26 যা 120 এইফালে 17 অ'কে 17 চ'17 চ' ইয়াতে পইণ্ট এটা দিম আকৌ এটা 0 হ'ব তো 28 160 10 চ' ইট উইল বি 0 হিয়াৰ এণ্ড 25 যা 100 চ' অভিয়াছলি তাৰমানে আমি কিমান পাইছোঁ 6.85 পাৰ পাৰ্চনৰ টিকেটৰ দাম ডিভাইড কৰাৰ পিছত আমি 6.85 পাইছোঁ চ' ইয়াতে চাওক আনচাৰটো কিমান হৈ আছে 6.85 আছে নাই চ' অপশ্যন নম্বৰ 8 to 8.50 আছে option number B7 option number C 6.85 this will be the price of the per person ticket
So I have question to বুজি পাইছে question to easy question আছিলে ৰেচিঅ'ৰে কনসেপ্ট লগাই পেলাই question to আমি সেট কৰিছো জাস্ট এভাৰেজটো পিছত ডিভাইড কৰি দিছো সো নেক্সট একিটা ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ক'ত ক'ত ৰেচিঅ' লগাব পাৰে সেইখিনি বস্তু আজি আমি ডিছকাছ কৰি আছোঁ আমি প্ৰথম যিকেইটা দুটা কুৱেশ্যন ইনকাম আৰু এক্সপেন্সৰ ক্ষেত্ৰত ৰেচিঅ'ৰ এপ্লিকেশ্যন দেখিবলৈ পাইছোঁ এভাৰেজতো আমি ৰেচিঅ'ৰ কনচেপ্টটো চালোঁ এতিয়া কেনেকৈ ইউজ কৰিছে নেক্সট এতিয়া যিটো কুৱেশ্যন আছে এইটো হ'ল আপোনালোকৰ মিক্সাৰ এণ্ড এলিগেশ্যনৰ পাৰ্টৰ কুৱেশ্যন হয় ইয়াতেও কেনেকৈ ৰেচিঅ' এপ্লাই হৈছে সেইখিনি বস্তু আমি আজি ইয়াতে ডিছকাছ কৰিম চ' কুৱেশ্যনটো আপোনালোকে চাব এবাৰ পঢ়ি পেলাই কুৱেশ্যনটোত লিখিছে ইন 200 গ্ৰাম এলয় দ্য ৰেচিঅ' of copper and zinc is 2:3. How much copper must be added to it in the new ratio of copper and zinc in the alloy become 3:2? তাৰমানে যিটো 200 গ্ৰাম এলয় আছে তাতে যিটো জিংক আৰু কপাৰ আৰু জিংকৰ যিটো ৰেচিঅ' দিছে সেইটো 2:3 বুলি কৈছে আৰু টোটেল যিটো এলয় আছে সেইটো 200 গ্ৰাম বুলি কৈছে তাৰপিছত ইয়াতে আমি কপাৰ এড কৰিম কপাৰ এড কৰাৰ পিছত ইয়াতে কৈছে হাউ মাছ কপাৰ আমি জিংক এড কৰা নাই হাউ মাছ কপাৰ মাছ বি এড কপাৰ এড কৰিছোঁ কপাৰ এড কৰাৰ পিছত যিটো ৰেচিঅ' হ'বগৈ সেইটো আপোনালোকৰ 3:2 হ'ব চ' অভিয়াছলি এইটো ৰেচিঅ' কপাৰ আৰু জিংকৰ মাজত ডিভাইড হৈছে চ' চি কপাৰ ইজটো চি ইজটো জেড বুলি লিখিম কপাৰ আৰু জিংকৰ যিটো ফাৰ্ষ্ট ৰেচিঅ' হৈ আছে সেইটো 2:3 হৈ আছে চ' 2:3 এইটো কিমানত আহিছে 200 গ্ৰাম এলয় যিটো 200 গ্ৰাম অফ এলয় আছে 200 গ্ৰাম এলয় এই 200 গ্ৰামত এলয়ত কপাৰ আৰু জিংক আছে ইন দ্য ৰেচিঅ' 2:3 মানে টোটেল ইয়াৰ পৰাই আমি গম পাম যে 2:3 মানে 2 আৰু 3 টোটেল আমাৰ 5টা পাৰ্ট হয় চ' 5 পাৰ্টছত যিটো 200 গ্ৰাম অভিয়াছলি 1 পাৰ্টত হ'ব আমাৰ 40 গ্ৰাম 1 পাৰ্টত 40 গ্ৰাম হ'লে 2 পাৰ্টছত এইটো হৈ যাব 80 গ্ৰাম আৰু 3 পাৰ্টছত হৈ যাব 120 গ্ৰাম তাৰমানে কপাৰ আৰু জিংকৰ যিটো ভেলু হয় এই 200 গ্ৰাম এলয়ত অভিয়াছলি সেইটো 80 গ্ৰাম আৰু 120 গ্ৰামকে ডিভাইড হৈ আছে কাৰণ ইয়াতে কোৱান্টিটিটো কৈ দিছে এলয়ৰ যিটো টোটেল কোৱান্টিটি সেইটো 20 গ্ৰাম বুলি দি দিছে আৰু এই 20 গ্ৰামত জিংক আৰু কপাৰৰ যিটো ৰেচিঅ' ডিভাইড হৈছে সেইটো 2:3 ৰেচিঅ'ত ডিভাইড হৈছে চ' অভিয়াছলি এইটো 80 গ্ৰাম আৰু 120 গ্ৰাম ওলাব নেক্সট এতিয়া কি কৈছে আমি কপাৰ এড কৰি যাম তাৰমানে জিংকটো কনষ্টেণ্ট জিংক আৰু আমি মিক্স কৰা নাই তাৰমানে কপাৰ এড কৰিছোঁ নহয় 80 লগত আৰু প্লাছ এক্স কপাৰ এড কৰিছোঁ এই এড কৰাৰ পিছত যিটো ৰেচিঅ' হয়গৈ সেইটো 3:2 হয়গৈ তাৰমানে এইটো যদি মই ইকুৱেশ্যন ৱাইজ লিখোঁ অভিয়াছলি এইটো 3:2 যিটো কপাৰ আৰু জিংকৰ ৰেচিঅ' ওলাব তাৰমানে আমিতো কপাৰহে এড কৰিছোঁ কপাৰ আছে 80 গ্ৰাম আমি 80 লগত মই আৰু কপাৰ মিলাম 80 প্লাছ এক্স আৰু জিংকৰ লগত আমি একো চেঞ্জেছ কৰা নাই চ' জিংকটো আমাৰ 120 হৈ থাকিব এনেকুৱা কৰাৰ পিছত কি হৈছে ৰাষ্ট্ৰত ৰেচিঅ'টো 3:2 হৈছে চ' আমি কিমান কপাৰ এড কৰিলোঁ আমাক সেইখিনি বস্তু উলিয়াবলৈ দিছে চ' অভিয়াছলি আমি এক্স কপাৰ এড কৰিছোঁ বুলি আমি ধৰি লৈছোঁ চ' 80 প্লাছ এক্স আপোনালোকে এইখিনি কেলকুলেশ্যন কৰিলে এক্সৰ ভেলুটো যিমান হ'ব সিমানখিনি কপাৰে আমি এড কৰিছোঁ আমি কৰিছোঁ এইটো যদি ক্ৰছ মাল্টিপ্লাই কৰোঁ অভিয়াছলি এইটো 80 প্লাছ এক্স তাৰমানে 160 প্লাছ 2x 160 প্লাছ 2x ইজ ইকুৱেল টু 360 হৈ যাব চ' ইয়াতে যিটো 2xৰ ভেলু আছে 2x উইল বি ইকুৱেল টু 200 2xৰ ভেলুটো 200 তাৰমানে কপাৰ কিমান মিক্স কৰিম এক্সৰ ভেলুটো হৈ যাব আপোনালোকৰ 100 গ্ৰাম তাৰমানে আমি ইমানখিনি কপাৰ এড কৰিব লাগিব 100 গ্ৰাম কপাৰ এড কৰিলে ৰেচিঅ'টো আপোনালোকৰ 3:2 হয় নে নহয় আমি চেক কৰি চাওঁ ক্ৰছ চেক কৰি চাওঁ আমাৰ প্ৰথমতে কিমান 80 গ্ৰাম আৰু 120 গ্ৰাম কপাৰ আৰু জিংক আছে কিমান ৰেচিঅ'ত আছিল 2:3 তেতিয়া এলয়টোৰ কিমান কোৱান্টিটি আছিলে 200 গ্ৰাম আছিলে চ' এতিয়া আমি কি কৰিম নেক্সট এই 80:120 গ্ৰাম হৈ আছে কপাৰ ইজটো জিংকৰ যিটো ৰেচিঅ' চ' ইয়াতে যদি মই 100 গ্ৰাম কপাৰ এড কৰি দিওঁ প্লাছ 100 গ্ৰাম কপাৰ এড কৰি দিওঁ অভিয়াছলি এইটো 180 হৈ যাব আৰু এইটো 120 হৈ থাকিব ইয়াৰ পৰা 0 কেঞ্চেল 18 আৰু 12ক যদি মই কেঞ্চেল কৰোঁ 3 দিয়ে তেতিয়া হৈ যাব এইটো বা এইটো 6ৰে কেঞ্চেল কৰি দিয়ক 6 3 যা 18 6 2 যা 12 3:2 এইটো ৰেচিঅ' পাইছোঁ চ' এই যিটো 3:2 ৰেচিঅ' পাইছোঁ আফটাৰ এডিং 100 গ্ৰাম অফ কপাৰ আৰু এই ৰেচিঅ'টোৱে কুৱেশ্যনত কৈ দিছে 3:2 বিকামছ কিয় হয় কাৰণ আমি x গ্ৰাম অফ কপাৰ এড কৰিছোঁ চ' এইটোৱে আছিল কনচেপ্টটো কুৱেশ্যনৰ নেক্সট আকৌ এটা সেইটো মিক্সাৰ আৰু এলিগেশ্যনৰ কনচেপ্ট হয় চ' ইয়াতে চাওক যিটো কৈছে দ্য মিল্ক এণ্ড ৱাটাৰৰ বস্তু আৰু ইয়াতে এইটো 3টা ভেচেলত ডিভাইড কৰিছে দ্য ৰেচিঅ' অফ মিল্ক টু ৱাটাৰ ইন 3 কণ্টেইনাৰ্ছ 3টা ভেচেল বা 3টা কণ্টেইনাৰ্ছ অফ ইকুৱেল কেপাচিটিটো ইকুৱেল হৈ আছে চ' আমাৰ প্ৰব্লেম নাই ইজ 3:2 7:3 এণ্ড 11:4 বুলি কৈছে
Okay, 11:4 বুলি কৈছে. The contents of the three containers are mixed together. What is the ratio of milk to water after mixing? Mix কৰাৰ পিছত milk to water ratio কিমান হ'ব সেইটো কৈছে. So যিটো আমাৰ ফাৰ্ষ্ট কণ্টেইনাৰ হয়, ফাৰ্ষ্ট কণ্টেইনাৰত যিটো মিল্ক আৰু ৱাটাৰৰ ৰেচিঅ' আছে সেইটো কিমান দিয়া আছে আমি লিখি লওঁ. ফাৰ্ষ্ট কণ্টেইনাৰত মিল্ক আৰু ৱাটাৰ ৰেচিঅ' দিছে 3:2. ছেকেণ্ড যিটো কণ্টেইনাৰ হয় তাতে কিমান আছে সেইটো আমি লিখিলোঁ. মিল্ক ইজ টু ৱাটাৰ ৰেচিঅ'টো কিমান দিয়া আছে. ছেকেণ্ড কণ্টেইনাৰ যিটো আছে সেইটোত 7:3 বুলি কৈছে. চ' অভিয়াছলি এইটো 7:3 লিখিম. নেক্সট যিটো 3 নম্বৰ কণ্টেইনাৰ, থাৰ্ড কণ্টেইনাৰ, তাতে মিল্ক আৰু ৱাটাৰৰ যিটো ৰেচিঅ' আছে সেইটো কিমান দিয়া আছে. মিল্ক ইজ টু ৱাটাৰ ৰেচিঅ'টো অভিয়াছলি এতিয়া 11:4 দিয়া আছে. 11:4. চ' অভিয়াছলি এইটো হৈ আছে আমাৰ তিনিটা কণ্টেইনাৰ. তিনিটা কণ্টেইনাৰতে মিল্ক ৱাটাৰ ৰেচিঅ' আছে. কিন্তু ইয়াৰ মানে এইটো নুবুজায় যে মিল্ক এতিয়া ইয়াৰ পৰা যদি এইখিনিৰ পৰা যদি মই ক'বলৈ যাওঁ যে ফাৰ্ষ্ট কণ্টেইনাৰ যিটো আছে, ফাৰ্ষ্ট কণ্টেইনাৰত আপোনালোকৰ মিল্কৰ কণ্টেণ্টটো কিমান পাৰ্ট আছে. অভিয়াছলি ফাৰ্ষ্ট কণ্টেইনাৰটোত আপোনালোকে দেখিছে মিল্ক আৰু ৱাটাৰ টোটেল কিমান পাৰ্ট হৈ আছে, 5টা পাৰ্ট হৈ আছে. আৰু মিল্কৰ যিটো শ্বেয়াৰ হ'ব সেইটো 3/5. অ'কে, নেক্সট যিটো হৈ আছে আমি এতিয়া পাৰ্টছত ডিভাইড কৰিছোঁ, সেইকাৰণে আমি 3/5 লিখিছোঁ. নেক্সট যিটো ৱাটাৰৰ পাৰ্ট হ'ব, টোটেল কিমান হৈ আছে, 3 আৰু 2 মিলি 5. তো 5টা পাৰ্টৰ ভিতৰত 2টা পাৰ্ট ৱাটাৰ, তাৰমানে ৱাটাৰৰ যিটো পাৰ্ট হয় 2/5. এতিয়া আমি এইটো বস্তু 3/5 is to 2/5 পাৰ্ট চইচ লিখিছোঁ. নেক্সট কি হৈ আছে, নেক্সটটো আপোনালোকে চাওক মিল্ক ছেকেণ্ড কণ্টেইনাৰ মিল্ক হৈ আছে 7 আৰু 3 মিলি কিমান হৈ যাব 10. তাৰমানে নেক্সট যিটো হ'ব 7/10, 10টা ভাগৰ 7 ভাগে আপোনালোকৰ গাখীৰ ওলাইছে 7/10. আৰু তাৰমানে ৱাটাৰ কিমান হৈ আছে 3/10. ইয়াতে 3/10 ৱাটাৰ. তাৰপিছত ইয়াতে থাৰ্ড কণ্টেইনাৰত যদি আমি চাওঁ, এই 3 নম্বৰ কণ্টেইনাৰটোত আমি যাওঁ, মিল্কৰ কিমান হৈ আছে 11টা পাৰ্ট হৈ আছে. আৰু 11টা পাৰ্ট হৈ আছে মিল্কৰ পাৰ্টটো 11 হৈ আছে. চ' 11টা পাৰ্ট হৈ আছে কেইটাৰ ভিতৰত 15টা. 11 + 4 15. আৰু ৱাটাৰৰ যিটো পাৰ্ট আছে 4 হৈ আছে আউট অফ 15. চ' এইখিনি হ'ল আমাৰ মিল্ক ৱাটাৰৰ যিটো পাৰ্টছ হয় আউট অফ ইন দিছ 3 কণ্টেইনাৰ্ছ. এটাতো টোটেল ফাৰ্ষ্ট কণ্টেইনাৰ যিটো আছিল টোটেল 5 আছিলে, ছেকেণ্ড কণ্টেইনাৰ 10টা আছে, আৰু থাৰ্ড নম্বৰ কণ্টেইনাৰ যিটো আছে তাতে 15টা পাৰ্ট আছিলে. চ' নেক্সট আমি কি কৰিম, এই তিনিটা কণ্টেইনাৰত যিখিনি মিল্ক আৰু ৱাটাৰ আছে সেইখিনি আমি এটা কণ্টেইনাৰত মিক্স কৰি দিম. চ' অভিয়াছলি যেতিয়া আমি মিক্সিং কৰিলে যিটো মিল্ক আছে, মিল্কৰ লগতহে মিক্স হ'ব. চ' অভিয়াছলি মিল্ক উইল গো এণ্ড মিক্স উইথ দি মিক্স. নেক্সট যিটো আপোনালোকৰ ৱাটাৰ হৈ আছে, এই যিটো ৱাটাৰ উইল গো এণ্ড মিক্স উইথ ৱাটাৰ. অ'কে, ৱাটাৰ যিটো পাৰ্ট আছে ৱাটাৰৰ লগত মিক্স হ'ব, আৰু মিল্কৰ যিটো পাৰ্ট আছে সেইটো আপোনালোকৰ মিল্কৰ লগতহে মিক্স হ'ব. চ' অভিয়াছলি এতিয়া যেতিয়া মিক্সিং হ'ব 3/5টো আমি 7/10ৰ লগত এড কৰিম, আকৌ 7/10টো 11/15ৰ লগত এড হৈ যাব. চ' আমি এড কৰি লৈছোঁ. এইটো মিল্ক ইজ টু ৱাটাৰ আফটাৰ মিক্সিং যিটো হ'ব সেইটো কিমান হ'ব, ফাৰ্ষ্ট কণ্টেইনাৰত কিমান আছিল 3/5, ছেকেণ্ড কণ্টেইনাৰত 7/10 আছিলে মিল্ক, আৰু থাৰ্ড কণ্টেইনাৰত আছিল 11/15 এইটো আছিলে. আৰু ৱাটাৰ যিটো আছিলে পাৰ্টটো সেইটো চাই লওঁ. ৱাটাৰ পাৰ্টটো আছিলে 2/5, 3/10, 4/15. চ' 2/5 + 3/10 + 4/15. চ' এইটোৱে আছিল ৱাটাৰ পাৰ্ট. চ' এতিয়া আপোনালোকে এই গোটেইখিনি পাৰ্ট এড কৰি দিয়ক. 15, 5, 10 আৰু 15 যিটো এলচিএম হ'ব, অভিয়াছলি এইটো এলচিএমটো আপোনালোকৰ ইয়াতে 5, 10, 15. চ' অভিয়াছলি 30 উইল বি দ্য এলচিএম. আৰু ইয়াতেও আপোনালোকৰ কিমান হৈ যাব 5, 10, 15, 30 উইল বি দ্য এলচিএম. চ' 5, 6, 30, 6, 3, 18 হৈ যাব. আকৌ এইখিনি 10, 3, তো 21, 7, 3, আৰু 5, 3, তো ইয়াতে হৈ যাব 33, 15, 2, চ' ইয়াতে 22 হৈ যাব. This will be 22. This will be 22. নেক্সট যিটো আছে সেইটো হৈ যাব 12. কিয় 3, 3, 9 আৰু 5, 2, 8 হৈ যাব. অ'কে, চ' নেক্সট 30, 30 কেঞ্চেল কৰিব. কেঞ্চেল কৰাৰ পিছত আপোনালোকে এইটো বস্তু এড কৰিব. চ' যেতিয়া এড কৰিম অভিয়াছলি এইটো 18, 21, 22. 18, 21, 22 ইয়াতে হৈ যাব. গোটেইখিনি এড কৰাৰ পিছত 61 ইজ টু এইখিনি গোটেইখিনি এড কৰিব. ইয়াতে হৈ যাব 12 আৰু 17,
ইয়াতে কিমান হৈ যাব 29 তো 61:21 এইখিনি পাৰ্ট আপোনালোকৰ হৈ যাব সো অবভিয়াছলি মিল্ক আৰু ৱাটাৰ যেটো ভ্যালু আহিব আফটাৰ এডিং দ্য থ্ৰী ভেসেল হেতু 61:21 আমি পাই যাম সো আমাক এই বস্তুটোৱে উলিয়াবলৈ দিছিলে কিমান উলিয়াইছে তো 61:21 আফটাৰ মিক্সিং যিমান হৈছে তিনটা কন্টেইনাৰত আমি মিক্স কৰিলো মিল্ক আৰু ৱাটাৰ মিক্স কৰাৰ পিছত যেটো ভ্যালু হ'ব হেতু বস্তু আমাৰ উলাই গৈছে 61:21 ওকে তো অপশন নম্বৰ সি টো আপোনালোকৰ ইয়াতে কাৰেক্ট আনসাৰ হয় সো নেক্সট এনেকুৱা মিল্ক এণ্ড ৱাটাৰ এটাই কুৱেশ্যন এইটো চাওক এইটো এলৰে কুৱেশ্যন হয় সো ইয়াতেও আপোনালোকৰ যেটো কৈছে কুৱেশ্যনটো এবাৰ পঢ়িব টু এলয়জ কন্টেইন জিংক এণ্ড কপাৰ ইন দ্য ৰেচিঅ 5:2 এণ্ড 8:5 8:5 বুলি কৈছে in what ratio the two alloys should be added together to get a new alloy having zinc and copper in the ratio 9:4 so okay etu bostu etia jitu koise the two alloys contain zinc and copper in the ratio 5:2 so zinc is to copper or jitu value dise hetu apnalok kiman dise 5:2 buli koise aru next jitu koise zinc and copper zinc is to copper value hetu koi dise 8:5 buli koise 8:5 বুলি কৈছে in what ratio two alloys should be added together to get a new alloy in the ratio 9:4 তাৰমানে এই দুটা বস্তু মিক্স কৰিলে আমি এটা নতুন যেটো ৰেশিও পাম হেতু পাম 9:4 so obviously এই ৰেশিওটো আমি উলিয়াব লাগে so ইয়াতে যেটো ফাৰ্স্ট আছে টু alloys বুলি কৈছে এটো alloy 1 হয় আৰু এটো alloy 2 হয় so alloy 1 ৰ ক্ষেত্ৰত জিংক আৰু কপাৰৰ যেটো ভ্যালু হয় আপোনালোকে কিমান বুলি ধৰিব পাৰে obviously এটো 5x আৰু 2x বুলি ধৰিব 5x is to 2x বুলি ধৰিব so next যেটো আছে zinc and copper যেটো ভ্যালু হেতু আপোনালোকে 8y is to 5y বুলি ধৰিব obviously so এতিয়া আমি যেতিয়া এই 9:4 ৰেশিওটো কেনেকৈ পাম আমি এই দুটা বস্তু যেটো প্ৰথম এলয় হয় আৰু যেটো সেকেন্ড এলয় হয় ইয়াতে যেটো জিংক এণ্ড কপাৰৰ ভ্যালু আছে হেকিটা আমি এড কৰিম তাৰমানে 5x টো যাই পেলাই 8y এড হ'ব আৰু যেটো 2x আছে হেতু যাই পেলাই 5y এড হ'ব so এড যেতিয়া কৰিম এড কৰাৰ পিছত আমি 9:4 পাম এড কৰাৰ পিছত আমি 9:4 পাম so 5x plus 8y 5x plus 8y by 2x 2x plus 5y যেতিয়া আমি কৰিম obviously আমি তেতিয়া কিমান বুলি পাম 9/4 পাম so ইয়াৰ পৰা আমি যদি ক্যালকুলেশনটো আৰম্ভ কৰো এটো বস্তু এই পাৰ্টটো ক্যালকুলেট কৰিলে আমি x আৰু y যেটো ভ্যালু আছে সেই ভ্যালুটো আমি ইয়াৰ পৰাই পাই যাম তাৰ পিছত আমি ইয়াতে পুট কৰিম পুট কৰাৰ পিছত আমাৰ যেটো ৰেশিও উলিয়াবলৈ দিছে হেভিং ৰেশিও ইন হোৱাট ৰেশিও কিমান ৰেশিওত মিক্স কৰিব লাগিব হেতু বস্তু আমি ইয়াত পাম so এটো বস্তু আপোনালোকে ক্ৰস কৰিব ক্ৰস কৰি পেলাই x আৰু y ভ্যালুটো উলিয়াবলৈ চাব so ইয়াতে যদি ক্যালকুলেশন কৰিবলৈ চাও আমি এটো হৈ যাব আপোনালোকৰ 20x plus 32y আৰু এইফালে হৈ যাব so এখিনি আমি যেতিয়া এটো বস্তু এতিয়া সলভ কৰিম 20x 18x 32y 45y তেতিয়া obviously ইয়াতে আমি 2x পাম 2x পাম so 2x তাৰ পিছত এইটো হৈ যাব আপোনালোকৰ ইফালে 13y হৈ যাব 13y হ'ব আৰু ইয়াৰ পৰা যেটো x by y ৰ যেটো ৰেশিও ওলাব হেতু আপোনালোকৰ 13/2 ওলাব obviously এইটো ৰেশিও ওলাব 13/2 after that আপোনালোকে কি কৰিব এই যেটো 13/2 ওলাব এই বস্তুটো আপোনালোকে যেটো ইয়াতে জিংকৰ কপাৰৰ যেটো প্ৰথম এলয় যেটো ৰেশিও বনি আছে 7x হৈ আছে আৰু সেকেন্ড যেটো বনি আছে 13y ইয়াতে আপোনালোকে পুট কৰিব 7x আৰু 13y তো ইয়াতে 7 into x ৰ ভ্যালুটো যেতিয়া ইয়াতে মই পুট কৰিম obviously ইয়াতে ইয়াৰ পৰা আমি x টো কিমান পাইছিলো x টো পাইছিলো 13 আৰু y টো পাইছিলো 2 so 7 into 13 আৰু 13 into 2 এটোই হ'ব আপোনালোকৰ নতুন ৰেশিও so ইয়াতে যদি 13 মই ক্যানসেল কৰিছো obviously মই কিমান পাম 7 আৰু 2 so যেটো নিউ ৰেশিও will be যেটো নতুন ৰেশিও এড কৰিব জিংক আৰু কপাৰৰ obviously এটো 7:2 এ হ'ব so এটোই আমাৰ কোৱেশ্চনটো আছিল 7:2 okay so answer চাব আপোনালোকে 7:2 অপশন নম্বৰ সি আছে 7:2 so এই নতুন ৰেশিও আপোনালোকে মিক্স কৰিলে আপোনালোকে আলটিমেটলি যাই পেলে জিংক আৰু কপাৰৰ যেটো ৰেশিও হ'ব এটো আপোনালোকে 9:4 পাব so এইখিনি আমাৰ কোৱেশ্চনস আছিল আজি so এইখিনি কোৱেশ্চনস আছিলে so next ক্লাছত আমি এই বস্তুটো ৰেশিও প্ৰপৰশনটো পাৰিলে আহা ক্লাছত নেক্সট ক্লাছত আমি ৰিভাইজ কৰিবলৈ চাম so আমি ইয়াৰ পৰা এটো আজি এই সেশনটো ৰেশিও প্ৰপৰশনৰ PYQ তে এটো কোৱেশ্চনতে আজি আমি হেক কৰিম so next ক্লাছত আকৌ লগ পাম
তেতিয়ালৈকে থেংক ইউ টু অল। চ' আজিৰ ক্লাছটো আমি ইয়াতে এণ্ড কৰিম।